সকলকে নমস্কার। জিবিএস কুকিংলৈ, জিবিএস ফেসবুক পেজলৈ আজি আপোনালোকৰ ওচৰলৈ ধুনীয়া এটা ৰেচিপি লৈ আহিছোঁ। হোটেলৰ লেখীয়া আপোনালোকে ঘৰতো বনাই খাব পাৰিব ধুনীয়া চিকেনৰ আইটেম। বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই ল'লোঁ এলাচি 4 পিচ, ব্লেক এলাচি 1 পিচ, ডালচেনি 1 পিচ, আৰু শুকান আদা 1 পিচ, লং 6 পিচ, জাপিটি 1 পিচ, আৰু লগতে মই ল'লোঁ ব্লেক পেপাৰ 8 পিচ, লগতে জিৰা গোটা জিৰা 1 চামুচ। এতিয়া মই এইখিনি শুকানকৈ ভাজি ল'ম। অলপ ভাজি ল'লে ইয়াৰ টেষ্টটো বহুতেই ধুনীয়া হ'ব। ভাজি লোৱাৰ পিছত হৈ গ'ল, হোৱাৰ পিছত ঠাণ্ডা কৰিবলৈ থৈ দিম। এতিয়া মই ভেজিটেবল যিখিনি ল'ম সেইখিনি কাটিবলৈ ল'ম। 3 পিচ পিঁয়াজ ল'লোঁ মই, 4 পিচ জলকীয়া ল'লোঁ, আপোনালোকক দেখুৱাইছোঁ, সেই চাওক 4 পিচ জলকীয়া, আৰু 2 পিচ বিলাহী। মই এতিয়া দীঘল দীঘলকৈ পিঁয়াজটো কাটি ল'ম। ইয়াৰ পিছত মই বিলাহীটো সৰু সৰুকৈ কাটি ল'ম। জলকীয়াটো এনেকৈ টুকা টুকিকৈ কাটি ল'ম। মই ঠাণ্ডা কৰি ল'লোঁ মচলাখিনি, এতিয়া পিচি ল'ম। মই পিচি ল'লোঁ। মই এতিয়া কেৰাহীখন বহাই ল'লোঁ চৌকাৰ ওপৰত। বহাই লৈ 100 গ্ৰাম ৰিফাইণ্ডত ঢালি দিছোঁ। এতিয়া তেলখিনি গৰম হওঁতে মই মচলাখিনি লৈ ল'ম। জিৰা গুড়ি 1 চামুচ, নিমখ 2 চামুচ, ধনিয়া গুড়ি 1 চামুচ, হালধি 1 চামুচ, কাশ্মীৰ লাল 1 চামুচ, তেজপাত 2 খিলা। এইখিনি মই গৰম কৰি ল'লোঁ। গৰম কৰাৰ পিছত তেজপাত খিলা ঢালি দিলোঁ। ঢালি দি পেলাই মই লৰাই ল'ম। এতিয়া আদা নহৰু 2টা মিহলি কৰি থোৱা আছিলে, তাৰে ল'লোঁ মই 1 চামুচ 1 চামুচ। মই এতিয়া কাটি থৈছিলোঁ পিঁয়াজখিনি, পিঁয়াজখিনি ল'ম। 200 গ্ৰাম পিঁয়াজ মই ঢালি দিছোঁ ইয়াত, আৰু লগত জলকীয়াখিনি। ইয়াৰ পিছত মই লৰাই ল'ম। লৰাই লৈ পেলাই অকণমান ভাজি ল'ম। এতিয়া মই পিঁয়াজখিনি অলপ ৰঙচুৱা কৰি ল'ম। মই ল'লোঁ মাংস 1 কেজি, মাংসখিনি ধুই ল'লোঁ। লোকে দেখি পাইছে পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া মই মাংসখিনি ঢালি দিছোঁ। মই এতিয়া মাংসখিনি লৰাই দিম। লৰাই দিয়াৰ পিছত অকণমান ভাজি ল'ম। তাৰ ধুনীয়া কালাৰ উঠি আহিছে। ইয়াৰ পিছত মচলাখিনি মই এতিয়া ঢালি দিম। মই ঢালিলোঁ নিমখ 2 চামুচ, জিৰা, লগত ধনিয়া, হালধি, কাশ্মীৰ লাল পাউডাৰ। ইয়াৰ পিছত ধুনীয়াকৈ অকণমান লৰাই ল'ম। 15 মিনিটমান ঢাকি দিম। আজি সময় লৰাই দিম, নহয় লাগি যাব পাৰে। ইয়াৰ পিছত যদি আপোনালোকে দেখি পায় কিনাৰে কিনাৰে লাগি গৈছে, অকণমান পানী দি ল'ব পাৰে। পানী অকণমান দি পেলাই লৰাই দিছোঁ মই। আপোনালোকে সকলোৱে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিবলৈ নেপাহৰিব, লগতে বেল আইকন ঘণ্টিটো দবাবলৈ নেপাহৰিব। ফেচবুকত পেজতো গৈ আপোনালোকে মোক ফ'ল' কৰিব। দুটা বিলাহী লৈছিলোঁ মই, কাটি ঢালি দিলোঁ। এতিয়া মই বিলাহী দিয়াৰ পিছত অকণমান দেৰি ঢাকি দিম। মই এতিয়া ল'লোঁ পানী 1 লিটাৰ, পানী ঢালি দিলোঁ, ঢলাৰ পিছত লৰাই দিম। তাৰপিছত ঢাকি দিম মই 5 মিনিটমান। আপোনালোকে দেখি পাইছে দাঁতো হ'ল আৰু দেখিবলৈ ইমান সৌন্দৰ্য ধুনীয়া হৈছে, আৰু মাংসও হৈছিলে। পিছত মই গৰম মছলা
তিনি চামচমান ঢালি দিছো আপোনালোকক দেখাইছিলো গরম মশলা পিছি থোৱা মই এতিয়া আপোনালোকক বাটি দিয়ে দেখুৱাম মাংস কেনেকুৱা হৈছে দেখিবলে আৰু খাবলে টেষ্ট বলুলৈ ধন্যবাদ থাকিলে।